नमस्कार सकलोके अन्य एटा भिडिओलै पुनर्बार स्वागतम जनाइछो आजिर एइटो भिडिओत मय तोमालकर एचएस फाइनल एग्जामत कमन होहाकै इंग्लिशर भिस्तास किताबखनर 7 मार्क्सर केटामान खुबै इम्पर्टेन्ट लं क्वेशन एन्सार बिषय आलोचना करिम ভিডিওটোলৈ আগবঢ়াৰ আগতে তোমালোকলৈ সৰু এটা ৰিকুৱেষ্ট তোমালোকৰ যদি কোনোবাই এই চেনেলটোত নতুনকৈ আহিছা তেতিয়াহ'লে এই চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো অলট প্ৰেছ কৰি থবা চ' এতিয়া আহা আমি ভিডিঅ'টো আৰম্ভ কৰোঁ তোমালোকে ইয়াতে দেখিবলৈ পাইছা প্ৰথম কুৱেশ্যনটো হৈছে দ্য অষ্ট্ৰলজাৰ্ছ প্ৰেডিকশ্যন এবাউট দ্য ডেথ অফ দ্য টাইগাৰ কিং কাম টু বি ট্ৰু ডু ইউ এগ্ৰি উইথ দিছ ষ্টেটমেণ্ট এক্সপ্লেইন হোৱাই অৰ হোৱাই নট ইয়াতে কৈছে যে টাইগাৰ কিঙৰ মৃত্যু সম্পৰ্কে জ্যোতিষীৰ ভৱিষ্যৎবাণী সঁচা হ'ল তুমি এই বিবৃতিৰ সৈতে সন্মতনে আৰু যদি সন্মত হয় কিয় আৰু যদি নহয় তেতিয়াহ'লে কিয় নহয় ইয়াত বৰ্ণনা কৰিব দিছে চ' এই কুৱেশ্যনটো খুবেই ইম্পৰ্টেণ্ট হয় তোমালোকৰ এইবাৰৰ এক্সামৰ বাবে চ' তোমালোকে কোনেও মিছ নকৰিবা ভালকৈ চাবা এই গোটেইবিলাক কুৱেশ্যনৰ এনচাৰ তোমালোকে ক'ত পাবা মই ভিডিঅ'টোৰ শেষত তোমালোকক জনাই দিম তাৰপিছত নেক্সট কুৱেশ্যনটো হৈছে থ' বট মিষ্টাৰ লেম্বো এণ্ড ডেৰী চাফাৰ ফ্ৰম এ ফিজিকেল ডিচেবিলিটি ডিয়াৰ এটিটিউড টু বি লাইফ ইজ ডিফাৰেণ্ট জাষ্টিফাই দ্য ৰিলেভেন্স অফ দিছ ষ্টেটমেণ্ট উইথ ৰেফাৰেঞ্চ টু দ্য ষ্টৰী অন দ্য ফেচ অফ ইট ইয়াতে কৈছে যে যদিও মিষ্টাৰ লেম্বো আৰু ডেৰী দুয়ো শাৰীৰিক অক্ষমতাত ভুগি আছে তেওঁলোকৰ জীৱনৰ প্ৰতি মনোভাৱ পৃথক কাহিনীটোৰ সন্দৰ্ভত এই মন্তব্যৰ প্ৰাসংগিকতাক ন্যায়সংগত কৰা চ' এইটোও খুবেই ইম্পৰ্টেণ্ট হয় তোমালোকে এইটোও ভালকৈ চাবা তাৰপিছত নেক্সট কুৱেশ্যনটো হৈছে ডেছক্ৰাইব দ্য এক্সপেৰিয়েঞ্চ বামা হেড অন হাৰ ৱে বেক হোম উইথ মেড হাৰ ফিল ছেট ঘৰলৈ উভতি যাওঁতে বামাই যি অভিজ্ঞতা লাভ কৰিছিল বৰ্ণনা কৰা যাৰ বাবে তেওঁ দুখী অনুভৱ কৰিছিল চ' এইটোও খুবেই ইম্পৰ্টেণ্ট হয় এইটোও তোমালোকে ভালকৈ চাই থবা তাৰপিছত কুৱেশ্যনছ নাম্বাৰ 4 হ'ল হোৱাট ইম্প্ৰেশ্যন ডু ইউ ফ্ৰম অফ মিষ্টাৰ লেম্বো হাউ ডাজ হি লুক এট লাইফ ইয়াতে কৈছে যে মিষ্টাৰ লেম্বোই তোমাক কি প্ৰভাৱ পেলায় তেওঁ জীৱনক কেনেদৰে চায় চ' এতিয়া আহা একেবাৰে শেষৰ কুৱেশ্যনছটোলৈ ড্ৰ এ কেৰেক্টাৰ স্কেটছ অফ দ্য টাইগাৰ কিং ইন ইয়ৰ ওৱান ৱৰ্ডছ ইয়াতে কৈছে যে তোমাৰ নিজৰ শব্দত টাইগাৰ কিঙৰ চৰিত্ৰৰ এটা স্কেটছ আঁকা চ' এই কুৱেশ্যনছটো খুবেই ইম্পৰ্টেণ্ট তোমালোকক মই 5 কুৱেশ্যন দিছোঁ আৰু তোমালোকে ইয়াৰে এটাও মিছ নকৰিবা কাৰণ গোটেইকেইটা ইম্পৰ্টেণ্ট চ' এই সকলোবোৰ কুৱেশ্যন এনচাৰৰ PDF ফাইলৰ লিংক মোৰ ডেছক্ৰিপশ্যন বক্সত দিয়া আছে তাত গৈ তোমালোকে ডাউনলোড কৰি ল'বা তোমালোকে যদি আজিৰ এই ভিডিঅ'টো চাই ভাল পালে তেতিয়াহ'লে তোমালোকে এই ভিডিঅ'টো তোমালোকৰ বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰি দিবা যাতে সকলোৱে উপকৃত হয় তেতিয়ালৈকে থেংক ইউ ছ' মাছ জয় অসম।